নমস্কাৰ আনটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি খুবেই টেষ্টি ৰেচিপি এটা আপোনালোকলৈ লৈ আনিছো আশা কৰিছো আপোনালোকে ভাল পাব জিকা আৰু মগু দাইলৰ খুবেই টেষ্টি ৰেচিপি এটা আজি লৈ আনিছো এয়া আপুনি ভাতৰ লগত বা ৰুটিৰ লগত খাব পাৰে এয়া খাবলৈ বহুত টেষ্টি হয় আৰু বনাবলৈও একেবাৰে সহজ গতিকে বলক আৰম্ভ কৰো প্ৰথমতে মই জিকাখিনি ভালদৰে ধুই লৈ এই ধৰণে কাটি লৈছো তাৰ পিছত ইয়াত মই মছলাৰ বাবে লৈছো এটা মিডিয়াম সাইজৰ পিয়াজ আৰু লৈছো 6-7 ফুটামান নহৰু সৰু এটুকুৰা আদা এটা বিলাহী সৰুকৈ কাটি লৈছো এখিলা তেজপাত লৈছো আৰু এটা শুকান জলকীয়া লৈছো আৰু ইয়াত মই আধা কাপ মগু দাইল লৈছো মগু দাইলখিনি অলপ কোমল হ'বলৈ পানীত তিয়াই থৈ দিছো আৰু দাইলৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে আৰু তিয়াই থৈ দিলে দালিৰ পৰিমাণটো অলপ বাঢ়ি যায় গতিকে সেই হিচাপত আপুনি লৈ ল'ব এতিয়া গৰম কেৰাহী এটাত জোখমতে মিঠাতেল অকমান দি দিছো তেল গৰম হোৱাত ইয়াত এতিয়া ফুৰণৰ বাবে অলপ পাঁচফোৰণ দিছো আৰু অলপ গোটা জিৰা দিছো আৰু লগতে তেজপাত আৰু শুকান জলকীয়া দি দিছো এইখিনি অলপ লৰাই দি ইয়াত এতিয়া কাটি থৈ দিয়া পিয়াজখিনিও দি দিম পিয়াজখিনি অলপ ৰঙচুৱা পৰালৈকে ভাজি লম পিয়াজখিনি অলপ ভাজি লৈ আদা আৰু নহৰুখিনি দি দিম আদা আৰু নহৰুখিনি মই থেতেলি লৈছো তাৰ পিছত ইয়াত এতিয়া মই কাটি লোৱা বিলাহীখিনিও দি দিম অলপ নিমখ আৰু অলপ হালধি গুৰি দি দিছো তাৰ পিছত এইখিনি ভালদৰে লৰাই দি অলপ সময় ভাজি লম অলপ সময় ঢাকনি লগাই সিজিবলৈ দিম তেতিয়া বিলাহীখিনি সোনকালে সিজিব এই গুটেইখিনি মছলা আমাৰ ভজা হৈ গৈছে বিলাহীখিনিও সিজিছে গতিকে ইয়াত এতিয়া তিয়াই থৈ দিয়া মগু দাইলখিনি দি দিম দাইলখিনি যেহেতু মই তিয়াই থৈ দিছিলো গতিকে পানীখিনি ভালদৰে নিগৰাই লৈছো দালিখিনি এতিয়া ভালকৈ অলপ ভাজি লম যেন দালিৰ কেঁচা ভাৱটো নাথাকে সামান্য পৰিমাণত ধনিয়া গুৰি আৰু অলপ জিৰা গুৰি দি দিছো অলপ সোৱাদৰ বাবে গুৰি মছলা দিছো কিন্তু এয়া অপচনেল হয় গুৰি মছলা নিদিয়াকৈও বনাব পাৰি এই ৰেচিপিটো এটা নিৰামিষ ৰেচিপি হয় আপুনি বিচাৰিলে ইয়াত পিয়াজ আৰু নহৰু নিদিয়াকৈও বনাব পাৰে আৰু এইখিনি লো মিডিয়াম জুইত ৰাখি ভাজিছো বেছি বঢ়াই দিব নালাগে জুইটো দাইলখিনি আমাৰ ভাজি লোৱা হৈ গ'ল এতিয়া জিকাখিনি দি দিম কাটি থৈ দিয়া জিকাখিনি মই কেৰাহীত দি দিলো এচামুচ নিমখ দিছো আৰু দিছো এচামুচ হালধি গুৰি এই গুটেইখিনি ভালকৈ এবাৰ মিক্স কৰি দিম ভালকৈ লৰাই দিছো গুটেইখিনি আৰু ঢাকনিৰে ঢাকি দিম তেতিয়া সোনকালে সিজিব ঢাকি দিলে জিকাৰ পৰা পানী ওলাই এয়া চাওক অলপ পানী ওলাইছে আকৌ এবাৰ এইখিনি লৰাই দিছো মাজে সময়ে অলপ লৰাই থাকিব যাতে কেৰাহীৰ তলিত লাগি নধৰে ঢাকি দিলে ভাল হয় তেতিয়া পটককে সিজি যায় আপুনি নিশ্চয় মন কৰিছে জিকা আৰু দালিখিনি প্ৰায় সিজিছে এতিয়া ইয়াত পানী দিবলৈ সময় হৈছে গতিকে মই অলপ পানী দি দিম মই এবাটি পানী লৈছো অৰ্থাৎ 1 কাপ মানৰ জোখত হ'ব আপুনি আন্দাজ মতে বা জোখ মতে পানীৰ পৰিমাণটো দি দিব পানীৰ পৰিমাণটো কমকৈ দিছো যেন দালি আৰু জিকাখিনি ভালকৈ সিজি যায় সেইকাৰণে পানী অলপ দি দিছো এইখিনি আকৌ এবাৰ ভালদৰে লৰাই দিছো মিক্স কৰি দিছো আৰু মিডিয়াম টু হাই ফ্লেমত ৰাখি ঢাকন মাৰি উতল অহালৈকে হ'বলৈ দিম ধুনীয়াকৈ উতল আহিছে এতিয়া শেষত দুটা কেঁচা জলকীয়া এই ধৰণে মাজেৰে ফালি দিছো মিডিয়াম জুইত ৰাখি আৰু অলপ সময় ঢাকি দিছো পানীৰ পৰিমাণটো আৰু অলপ কমাই লম এয়া পানীৰ পৰিমাণটো বহুখিনি কমিছে প্ৰায় শুকাই গৈছে গতিকে মই আকৌ এবাৰ লৰাই দিছো আৰু শেষত এচামুচ ঘি দি দিছো ঘি দিলে ধুনীয়া সোৱাদ এটা হ'ব আৰু খাইও ভাল লাগিব গতিকে এইখিনি আমাৰ ৰেডি হৈ গ'ল পৰিবেশন কৰিবলৈ বাটি এটাত নমাই লম
এই ৰেচিপিটো এবাৰ আপুনি ট্ৰাই কৰি চাব আৰু কেনেকুৱা পাই মোক জনাবলৈ নাপাহৰিব কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো কমেন্ট কৰি নিশ্চয় জনাব আৰু ভিডিঅ'টো ভাল পালে লাইক শেয়াৰ কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সুস্থ থাকক সুখত থাকক বাই বাই